আৰ্কেৰ প্ৰিয় কবিতা জীৱনৰ বৰ্ণমালা। যেনেদৰে দীঘল হৈ হৈ গৈ থাকে ৰাস্তা, জীৱনৰ দুখ বা জ্ঞানৰ পৰিধি কিম্বা বহল হয় নদী গৰা খহি খহি। দুখৰ ভটিয়নি সোঁতত সুখৰ জোনাক কেনেবাকৈ জিলমিলায়, নিয়ৰ সনা সুহুৰি এটা হৈ কেতিয়াবা সোঁৱৰণিত ৰি ৰিকৈ বাজে আৰু অকস্মাতে হেৰাই যায় কলিজাত দুখৰ অৰণ্যত। দুখৰ দীঘলীয়া মৌনতাত ৰাতিৰ আন্ধাৰো নামে, জোনাক তেতিয়া নাথাকে। গৰা খহি বহল হোৱা নদীত দুখৰ কোলাহলত জাক পাতি নাচে ৰূপোৱালী বালিচন্দা মাছ। আমি হাত দুখন জুৰি ৰৈ থাকিলেও ধৰিবলৈ বালিচন্দা মাছ হাতত নুঠে। হঠাতে কোচত জঁপিয়াই পৰিল দুই এটা, পুনৰ কোলাহলত হেৰাই যায় দেও দি। জ্ঞানৰ পৰিধি কিন্তু প্ৰসাৰিত হয় সৰু সৰু ঘটনাৰে, ঘটনাবহুল সংগ্ৰামৰ কঠিন ভূমিত। জনা নজনা, অভিজ্ঞতা অনভিজ্ঞতা মিলি মিলি সৃষ্টি হয় জ্ঞানৰ বিশাল নদী, যাক লৈ আমি গৰ্ব কৰোঁ। শিক্ষা দিয়াৰ প্ৰয়াস কৰোঁ মাজে মাজে অনানুষ্ঠানিক পাঠশালাত। কোনোবাই জ্ঞানেৰেও জিনিব খোজে জীৱনৰ দুখে ঢকা বৰ্ণমালা। সুখৰ স্বৰবৰ্ণৰে উচ্চাৰণ কৰিব খোজে দুখৰ ব্যঞ্জন বৰ্ণৰ ক খ। উপলব্ধিত জীৱন এক তৰংগায়িত বৰ্ণমালা। এয়াই জীৱনৰ বৰ্ণমালা। ধন্যবাদ।